নমস্কাৰ বন্ধুসকল নতুন এটা ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছোঁ ওলাই আহিছোঁ অকণমান আৰু আহি দোকান এখনত সোমাই দিলোঁ কিবা বস্তু অকণ ল'ব আছিল ভাবিছোঁ কিবা অকণ ক্ৰাফ্ট কৰিম তেনেকুৱা বেলুন টেপ তেনেকুৱা কিবা বস্তুবোৰ ল'লোঁ চাওঁ কি হয় আৰু যিমানখিনি পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি গৈ থাকিম যে কি কৰিব পাৰোঁ ভাবিছোঁ বহুতখিনি মানে ভবা কাম আছে কিন্তু নাজানো সফল কিমান দূৰ হওঁ চাৰ্ট পেপাৰ এখন ল'ব আছিল সেইটো ল'লোঁ আৰু সন্ধিয়াৰ কলিকতাখন আপোনালোকক অকণমান দেখুৱাই দিছোঁ মই আহিছোঁ ৰিলায়েঞ্চ ফ্ৰেছত মানে ছুপাৰ মাৰ্কেট এখনত আহিছোঁ ঘৰৰ গ্ৰ'চাৰী বজাৰ অকণ কৰিব আছে যোনও আহি আছে অফিচৰ পৰা বাহিৰে বাহিৰে গতিকে ইয়াতে সোমাই দিলে আগতে মোতকৈ আগতেই পালেহি ঘৰৰ বস্তু অকণ লৈ আছোঁ নৰ্মেল দোকানৰ এম আৰ পিতকৈ ছুপাৰ মাৰ্কেটত অকণমান হ'লেও কম হয় কিছুমান ডিচকাউণ্ট থাকে গতিকে মই কিছুমান বস্তু ইয়াৰ পৰাই প্ৰিফাৰ কৰোঁ ল'বলৈ তেল হওক বা তেনেকুৱা কিবা বস্তু আৰু ঘৰ আহি পালোঁ ঘৰ আহিয়ে ইমান ঠাণ্ডা লাগি গ'ল আহি কফি খাব লৈছোঁ আৰু যোন যিহেতু অফিচৰ পৰা আহিছে গতিকে কফি একাপ খাওঁ বুলি ক'লে আৰু আহোঁতে লৈ আহিছিলোঁ ৰসমলাই মলাই চম চম বুলিও কয় নেকি যি বুলিয়ে কয় আৰু টেষ্টটো একেই হয় খাবলৈ ইমানেই ভাল পাওঁ খুব টেষ্টি হয় আৰু কাষতে যিখন দোকান আছিলে সেই দোকানখনৰ বস্তু এনেও ভাল হয় মিঠাইও খাবলৈ ভাল হয় আধা খায়েই দিলে যেনিবা মই কাম কৰি থাকোঁতেই আজিয়ে নহওক যে আৰু এতিয়া আমি খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আজি মই কিবা এটা বেলেগ বস্তু দেখুৱাম কি কৰোঁ সকলোখিনি চাই থাকিব শেষলৈকে তেতিয়া নিশ্চয় গম পাই যাব আৰু বস্তুবোৰ যিহেতু আনিলোঁ গতিকে সামৰি লওঁ আৰু আজি হৈছে নেক্সট দিনা কালি ভিডিঅ' কৰা নহ'ল ৰাতি দেৰিও হৈ গ'ল আৰু এতিয়া মই আপোনালোকক কৈছিলোঁ যে কালি যে কিবা এটা দেখুৱাম বুলি সেইকাৰণে এখন কাৰ্ডবোৰ্ড লৈছোঁ এইখন পেলাই দিবলৈ থৈছিলোঁ কিহৰ আছিল ময়ো পাহৰিলোঁ কিন্তু ভাবিলোঁ যে কিবা এটা বনাব পাৰিম ভাবি মই তিনিদিনমান ভাবিলোঁ হয়নে নাই তাৰপিছত ভাবিলোঁ নাই কৰি লওঁ কি ৰিজাল্ট হয় সেইখিনি বনাম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম ইয়াৰ মানে আউটপুটটো কি হয় ঠিক আছে ব'লক চাই থাকিব শেষলৈকে তেতিয়া গম পাই যাব কি বনালোঁ আৰু কেনেকৈ বনালোঁ সকলোখিনি শ্বেয়াৰ কৰি আছোঁ প্ৰথমতে মই মেজাৰমেণ্ট কৰি লৈছোঁ মেজাৰমেণ্ট নকৰাকৈ কৰিব পাৰি বা নিজৰ আইডিয়াত কৰিব পাৰি কিন্তু ভাবিলোঁ মেজাৰমেণ্ট কৰিলে ভাল হ'ব এইদৰে লাহে লাহে মই চিণ্ডি গৈছোঁ কিন্তু জোৰকৈ দিলে ভাঙি যাব গতিকে খুব সাৱধানে দিলোঁ আৰু এতিয়া এইদৰে মই আঠা লগাই ল'ম আচলতে গ্লুগান হ'লে বেছি ভাল মোৰ লগত নাই সেইকাৰণে মই লৈছোঁ ফেভিকল কিন্তু মই এইটোও নাজানো যে ফেভিকলেৰে কাম দিবনে নাই কিন্তু মই এটা কথা বুজি পালোঁ এইটো বনোৱাৰ পিছত যে এইবোৰ কাম কৰিলে গ্লুগান ইউজ কৰিব লাগে মই নেক্সট টাইম মানে নেক্সট টাইম কৰিলে মই গ্লুগান ইউজ কৰিম বুলি ভাবিছোঁ আনিব লাগিব এটা প্ৰথমতে ফেভিকল লগাই লৈছোঁ ফেভিকলেৰেও হয় কিন্তু অকণমান সময় লাগে এইদৰে এতিয়া আঠা লগাই দিলোঁ ফেভিকলটো লগোৱাৰ পিছত মই কিছু সময় ৰখিব লগা হৈছে মানে কামটো দেৰি হৈ যায় সেইকাৰণে গ্লুকান হ'লে বেছি ভাল এতিয়া এইখিনি কিছু সময় থৈ দিম তাৰপিছতহে দেখুৱাব লাগিব কাৰণ ভালদৰে শুকাব লাগিব এইখিনি হৈ গ'ল এতিয়া ইয়াৰ পিছত বাকীখিনি কৰি আছোঁ ভালদৰে যেতিয়া শুকাই আহিল এতিয়া ইয়াত লগাব লাগিব এখন ঢাকনি আৰু সেইকাৰণে আমাক লাগিব এখন কাৰ্ডবৰ্ড কিন্তু মোৰ লগত সৰু কাৰ্ডবোৰ্ড নাই সেইকাৰণে মই লৈছোঁ ধূপৰ বক্স এটা ধূপৰ বক্সটোত ভাবিছোঁ প্ৰথমতে কাটি নলওঁ কাটি ল'লে ইয়াৰ ডিৰেকশ্যনটো বেয়া হৈ যাব তেতিয়া দিগদাৰ হৈ যাব সেইকাৰণে মই ফেব্ৰিকল লগাই লৈছোঁ ফেব্ৰিকল লগাই প্ৰথমতে মিলাই লওঁ তাৰ পিছত কাটিম কিন্তু ফেব্ৰিকল লগোৱাৰ পিছত এইখিনি আঠা লগাবলৈ মানে ইমানেই কষ্ট হৈছিল এনেকুৱা লাগিছিল গ্লুগান দুটা কিনি লৈ আহি মই লগাম বহুত কষ্ট হৈছিল এইখিনি ভালদৰে লগাই দিলোঁ আৰু মই ৰাখি থৈছোঁ অকণমান সময় ৰ'দত তাৰপিছতহে মই ইউজ কৰিব পাৰিছোঁ কিন্তু প্ৰথমতেই মই আঠা লগোৱাৰ পিছতেই মই কাটি দিছোঁ কাৰণ তেতিয়া সৰু হৈ যাব মই শুকাবলৈও ভাল হ'ব এইদৰে কাটি দিলোঁ কাটনটো অকণমান ডাঙৰ কৰিছোঁ যাতে মই শুকোৱাৰ পিছত সৰুকৈ ল'ব পাৰিম আৰু ধূপৰ বক্সটো দিলোঁ কাৰণ কাৰ্ডবৰ্ডবোৰ নৰ্মেলিবোৰ হেভি থাকে সেইকাৰণে পাতল এখন দিম বুলি ভাবি আছিলোঁ আৰু ধূপৰ বক্সটো হৈ যায় এইবোৰ কামৰ কাৰণে কিছুমান মিলি যায় আধাটো চাওক দেখি আছে ভালদৰে লগাই নাই মানে ইফাল সিফাল কৰি আছে পিছলি আছে এতিয়া ছাইডৰখিনি ৰাফলি কাটি লৈ আঠাটো ছেড হ'ব দিম ছেদ হ'বলৈ মই ৰ'দত ৰাখিম কিছু সময় দেখিছে নহয় বাৰে বাৰে এৰি যাব ধৰিছে ৰ'দত ৰাখিবই লাগিব নহ'লে পিছলৈ বৰ খেলিমেলি কৰিব পাৰে আৰু তাৰ পিছত দেখুৱাই আছোঁ ফাইনেলি শুকাই গ'ল আৰু শুকোৱাৰ পিছত মই কাষৰখিনি ভালদৰে কাটি ললোঁ আৰু এতিয়া মই লৈছোঁ ৱালপুটি আৰু পানী মিক্স কৰি এটা পেষ্ট বনাই লৈছোঁ ইমান বেছি ডাঠ কৰা নাই প্ৰথমতে ভাবিছোঁ অকণমান এটা লেয়াৰ দিওঁ আৰু মই আজি বনাইছোঁ এটা শ্ব'পিছৰ দৰে এই কাৰ্ডবোৰ্ডৰ পৰা কেনেকৈ শ্ব'পিচ বনাব পাৰি আৰু এই কামটো হৈছে মোৰ ছেকেণ্ড টাইম ফাৰ্ষ্ট এটা কৰিছিলোঁ মই আগৰ ভিডিঅ' এটাত শ্বেয়াৰ কৰিছিলোঁ কিন্তু সেইটোত মই ভিডিঅ' কৰা নাছিলোঁ একো শ্বেয়াৰ কৰা নাছিলোঁ এইটো হৈছে মোৰ ছেকেণ্ড টাইম মানে প্ৰথমৰ পৰা শেষলৈকে কাৰ্ডবোৰ্ড এখন কেনেকৈ এটা শ্ব'পিচ বনাব পাৰি য'ত আমি মই ইনড'ৰ প্লেন তেনেকুৱা কিবা ৰাখিব পাৰিম তেনেকুৱা বনাব ট্ৰাই কৰিছোঁ আজিকালি ট্ৰাই কৰি থাকোঁ সেইকাৰণে ভাবিছোঁ এ টু জেড আপোনালোকৰ লগত শ্বেয়াৰ কৰিম একদম প্ৰথমৰ পৰা শেষলৈকে ৰিজাল্ট কি হয় প্ৰথমতে মই ব্ৰাছ ইউজ কৰিছিলোঁ যিডাল ব্ৰাছ দেখুৱাই আছোঁ এডাল কিন্তু মই ইয়াত লগাবলৈ নহয় মিক্স কৰিবহে ব্যৱহাৰ কৰিছিলোঁ কিন্তু ফাইনেলি মই ভাবিলোঁ হাতেৰে মই কমফৰ্টেবল হয় গতিকে হাতেৰে লগাই যাওঁ প্ৰথমখিনি লগোৱাৰ পিছত এইবাৰ ছেকেণ্ড বাৰ লগাইছোঁ ছেকেণ্ড বাৰত অকণমান ডাঠকৈ লগাইছোঁ যিহেতু মই ৱালপুটিৰে কাম কৰাৰ একেবাৰে হেবিট নাই মানে আগতেও কৰা নাছিলোঁ একো গতিকে মোৰ ভুলো হ'ব পাৰে যদি কোনোবাই চাই বা জানে আপোনালোকে গতিকে প্লিজ কিবা ভুল হ'লে কমেণ্ট এটা কৰিব চাওক মই ব্ৰাছ এডালে লগাব চেষ্টা কৰিছিলোঁ কিন্তু নহ'ল মইখিনি হাতেৰে কৰিব লাগিব আৰু যদিহে দিনত কৰে তেতিয়াহ'লে ৰ'দত শুকাব পাৰিলে ভাল কাৰণ মই যেতিয়া শেষলৈকে মানে যেতিয়া ৰ'দত শুকাইছিলোঁ তেতিয়া খুব মানে ধুনীয়া হৈছিল কিন্তু এই কামটো মই আবেলি কৰিছিলোঁ গতিকে ৰ'দ নাছিল তেতিয়া দুটা লেয়াৰ দিয়াৰ পিছত কেইঘণ্টামানৰ কাৰণে ৰাখি থৈছিলোঁ ভালদৰে শুকাবলৈ যেতিয়া শুকাই আহিল তেতিয়া মই আকৌ এটা লেয়াৰ দিম বাতি এটাত লৈছোঁ অকণমান পুতি লগতে ফেভিকল দিলোঁ আৰু পানী কমকৈ দি এটা ডাঠ মানে স্মুথ এটা পেষ্ট বনাই ল'ম অকণমান ডাঠ কৰিম আৰু এই কামটোৰ সলনি মানে পুতিৰ সলনি হোৱাইট চিমেণ্টেৰো বনাব পাৰি কিন্তু মই হোৱাইট চিমেণ্টেৰে আজিলৈকে একো কৰা নাই কেতিয়াবা বেলেগ কিবা এপ্লাই কৰিম আৰু তেতিয়া আপোনালোকৰ লগত ডেফিনেটলি শ্বেয়াৰ কৰিম আৰু মই হাতেৰে ব্যৱহাৰ কৰি কমফৰ্টেবল হৈছোঁ মানে কমফৰ্টেবল লাগিছে মোৰ সেইকাৰণে হাতেৰে ইউজ কৰিছোঁ কিন্তু ব্ৰাছ কিনিব পৰা যায় তেনেকুৱা ব্ৰাছ ল'ব পাৰে এতিয়া গোটেইখিনিত ভালদৰে মই এপ্লাই কৰি যাম যিহেতু বহুতখিনি পাতল হৈ আছে কাৰণ আপোনালোকে দেখিছে অকণমান ডাঠ হোৱাৰ দৰে কিন্তু ডাঠ একেবাৰে হোৱা নাই যিহেতু কাৰ্ডবৰ্ড হয় কাৰ্ডবৰ্ড বেছি ডাঠ নাথাকে আৰু মই এটা লেয়াৰৰহে মাত্ৰ কাৰ্ডবৰ্ড ইউজ কৰিছোঁ সেইকাৰণে মোক লাগিব কিছু ডাঠ সেইকাৰণে মই লেয়াৰ দিব লাগিব তিনিটা চাৰিটামান আৰু আগৰ যিটো লেয়াৰ দিছিলোঁ একেবাৰে পাতল আছিলে মই নৰ্মেলি কৰিছিলোঁ প্ৰথমখিনি কিন্তু এই লাষ্ট দুটা মই কিছু ডাঠ দিব লাগিব আৰু চাওক গোটেইখিনি হৈ গ'ল আকৌ শুকাব দিম আৰু সন্মুখৰ ভাগটোত মই এইদৰে লেয়াৰ দি গৈছোঁ কিছু ডাঠকৈ দিম এইখিনি পাতল হৈ আছে আৰু অকণ ডাঠ কৰিব লাগিব আৰু আকৌ শুকাব দিম এইখিনি গোটেইখিনি লগোৱাৰ পিছত খুব ভালদৰে আকৌ কেইঘণ্টামানৰ কাৰণে শুকাব দিম যেতিয়া ভালদৰে শুকাই আহিল তেতিয়া দেখুৱাইছোঁ খুব লাইট হৈ আছে এতিয়াও গতিকে হেভি কৰিব লাগিব আগতে ব্যৱহাৰ কৰা পুতি আছিল গতিকে সেই পুতিখিনিত মই দিলোঁ পানী শুকাই আছিল আৰু সেইকাৰণে যিমানখিনি আচলতে লাগে সিমানখিনিহে ল'ব লাগে মই বেছিকৈ লোৱা গ'ল পিছলৈ গোটা গোটা হৈ গৈছে মানে দিগদাৰো হৈছে মোৰ ব্যৱহাৰ কৰিবলৈ খুব ভালদৰে মিলাই ল'লোঁ এইখিনি ভালদৰে মিলাই মই এতিয়া ভিতৰৰ অংশ ডাঠ কৰিম তেতিয়া হেভি হ'ব আৰু অকণমান পাতলীয়া কৰিছোঁ কাৰণ এইদৰে মই ভিডিঅ'ত দেখুৱাৰ দৰে কেনেকৈ কৰিছোঁ আচলতে ওপৰ হৈ গ'ল ভিডিঅ'টো কৈ থাকোঁতে আৰু যিখিনি এক্সট্ৰা আছে সেইখিনি উলিয়াই দিছোঁ আকৌ ভিতৰত দিলোঁ তেনেকুৱাকৈ ভিতৰৰ অংশটো মই ঠিক কৰি ল'লোঁ আৰু মই এটা কথা ভাবিলোঁ মানে বুজিলোঁ যে ভিতৰৰ অংশত আগতে ব্যৱহাৰ কৰিলে বেটাৰ হ'ব এইদৰে গোটেইখিনি কৰি লওঁ তাৰপিছত দেখুৱাই আছোঁ ভিতৰৰ অংশ ক'ট কৰাৰ পিছত মই শুকাব দিলোঁ যেতিয়া শুকাই আহিল তেতিয়া ফাইনেল ক'ট কৰিম এতিয়া আৰু ফাইনেল কটিং কৰিবৰ কাৰণে মই পুতি আৰু পানীৰ মিশ্ৰণ লৈছোঁ কিন্তু এইবাৰ লৈছোঁ ডাঠকৈ মই মিলোৱাখিনি নেদেখুৱালোঁ কিন্তু যিখিনি লগাই আছোঁ সেইখিনি চালে গম পাব এইবাৰ ডাঠকৈ লগাইছোঁ কিন্তু ডাঠকৈ লগোৱাৰ পিছত মই পানী হাতত লৈ আকৌ সমান কৰিছোঁ তেতিয়া যিখিনি বাহিৰৰ অংশ আছে স্মুথ হ'ব দেখিবলৈ ভাল হ'ব এইদৰে লগাই লগাই গৈছোঁ আৰু যেতিয়া স্মুথ হ'ল তেতিয়া মই লগাই গৈছোঁ ডেক'ৰেটিভ মিৰৰ আৰু প্ৰথমতে মিৰৰখিনি লেতেৰা হৈছে কাৰণ সেইখন হাতেৰে মই টাচ কৰি লগাই গৈছোঁ এইখিনি সময়তে লগাই যাব লাগিব কাৰণ শুকালেতো নালাগিব আৰু মই ভাবিছোঁ যেতিয়া লগোৱা হ'ব তাৰ পিছত চাফা কৰি দিম এটা এটাকে মই ডেক'ৰেটিভ মিৰৰ লগাই গ'লোঁ আৰু এইখিনি ফাইনেল আৰু মই মিৰকেইখন চাফা কৰি দিলোঁ কিন্তু লগে লগেই কাৰণ পিছত কৰিলে মানে পিছত কৰিম বুলি থৈ দিলে শুকাই যাব আৰু তেতিয়া কৰিবলৈ বহুত কষ্ট হ'ব এইবোৰ চাওক লেতেৰা হৈ আছিলে মই টিচু লৈ অকণমান পানী লগাই তেনেকৈ মচিলোঁ মানে দহ পোন্ধৰ মিনিটৰ পিছতে মচিছোঁ আৰু ইয়াত কালাৰো কৰিব পাৰি কিন্তু মোৰো লাগিলে যে এনেকুৱা হোৱাইটত ডেক'ৰেটিভ মিৰৰ ইউজ কৰিলে মোৰ বেছি ভাল লাগিব পিছলৈ চাওঁ আৰু কাষত দেখা পাইছেনে সেইটো ফাৰ্ষ্ট কৰিছিলোঁ সেইটো বাহিৰতে ৰাখিছোঁ আৰু ফাইনেল লুকটো হৈছে শুকোৱাৰ পিছত এইটো ইয়াত মই এতিয়া ইনড'ৰ প্লেন ৰাখিব পাৰিম কিন্তু দুখৰ বিষয়ে মোৰ লগত বৰ্তমান ইনডোৰ প্লেন নাই আৰু যেতিয়া আনো তেতিয়া আপোনালোকৰ লগত ডেফিনেটলি শ্বেয়াৰ কৰিম ইয়াত প্লেন ৰখাৰ পিছত দেখিবলৈ কেনেকুৱা লাগিছে আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল প্লিজ কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আকৌ আহিম কিছুমান নতুন ভিডিঅ'ৰ সৈতে গতিকে চাই থাকক আৰু সকলোৱে ভালে থাকক বাই বাই